আবেলি রে রোদারি ধীরে ধীরে হারাই যায়, আবেলি রোদারি বর্তমান আজি এতিয়া ওলালো আর আমি ওলাই হলো এতিয়া বজালিলে, আর এইপিনে দেখিছো এখন হল আমার গাড়ি, আজি ফ্লাড রিলিফৰ গাড়ি। ইয়াস, আজি লৈ যাম আমি উইঙ্গার, আর উইঙ্গার লৈ এতিয়া আমি যাম ফ্লাড রিলিফ দিবলে। আর কোন কোন আছে গাড়ি এখানে, আর কোন কোন যাব এখানে দেখাই আছে স্যার। এইপিনে চলি আছে ব্লগিং, আমার হয়ে গেল তাবাতো বুম। কি খবর? গুড মর্নিং। তো এখন আমার আজি ফ্লাড রিলিফৰ গাড়ি, আমার লগত যাব উইঙ্গার। হেই গাইজ, হোয়াটসআপ এন্ড ওয়েলকাম টু আওয়ার চ্যানেল ইউবি ব্লগ। একটা কামত গৈ আছো, ভাল কামৰ কাৰণে এটা প্রচেষ্টা করে আছো, আর মই যেহেতু বহুত দিনৰ পৰা লাগি আছো মানুহখিনিৰ কাৰণে কিবা এটা ভাল কৰিব পাৰো, আৰু সেইখিনি আপোনালোকৰ মৰম আশীৰ্বাদখিনি লৈ পেলাই আমি আগবাঢ়ি যাম। এইপিনে গাড়ীয়ে টেঁটা টেঁটা মাৰি আছে, ব্লক কৰিব পৰা নাই, ফটাফটিতে যাওঁ। গ'ল আমাৰ সিডু, ৰেডি? নেক্সট পেছেঞ্জাৰ আজি গৈ মানুহখিনি লোড কৰি ল'লো, আৰু এতিয়া মেইন যিখিনি খানা আইটেম আছে ফুড আইটেমখিনি আমি ল'বলৈ গৈ আছো। খিড়কি নিকলতে হুয়ে বহুত বড়িয়া। ये দরওয়াজে কা লক দেখিয়ে দে, ये है দরওয়াজে কা লক। বর্তমান আমি এতিয়া পাই গলোহি গৌরীপুর, আর গৌরীপুর আমি এটা ক্রস করে আমি এটা সোমাম সানসারি, তারপর আমি ফরেন এটা অল্প রম। আমি গোটেখিনি ইয়াত গোটে টিমটো আজি ধুনিয়াকে ওলাই আইছো, আৰু চাওঁ যিমানখিনি পাৰোঁ আজি মানুহক সহায় কৰিবলৈ চেষ্টা কৰিম। ওলাইছে এইপিনে সিৰাজ ভাই, জেদ আকাশটো খুৰিয়ে গ'ল, আৰু এইপিনে আমাৰ নিৰ্মালী পুৰা ফোনত বিজি, এনেকৈ লাইক আৰু পুৰা আপোনালোকৰ কাৰণে দিল চে ভিডিঅ' বনাওঁ। ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব, একদম খবৰ আপডেটখিনি পাই থাকিব, এইটো আইডিটো আহি গ'ল তলত। এতিয়া বৰ্তমান মই ড্ৰাইভাৰ হৈছোঁ, আৰু আমাৰ বাইক অলপ আৰাম কৰিবলৈ দিছোঁ, আৰু এতিয়া চলাই আছোঁ উইঙ্গাৰ, আৰু উইঙ্গাৰ চলাই পেলাই আমি এতিয়া ফ্লাড ৰিলিফ দিবলৈ গৈ আছোঁ। এটা ধুনীয়া জীৱনৰ প্ৰথমবাৰ মানে সৰু সুৰা এখন মিনি ট্ৰাক আৰু এইখন লৈ ফ্লাড ৰিলিফ দিবলৈ গৈ আছোঁ। মৰমে উচি জুবি জুবি দৌৰ মাতোঁ।
বর্তমান আহি পাই গলে পাঠশালা আর পাঠশালা পা আমাক লৈ যাবলে জুনে অর্গানাইজ কৰিছে এইটো ক্যাম্পটো তে লড়াজন আহি আছে মিল্টন ভাইটি হত আহি আছে আর আমি ইয়াতে আগলে যাম কোন এটা এক্সপেরিয়েন্স মানে ফার্স্ট টাইম এনেকুৱা এক্সপেরিয়েন্স হৈছে মানে যিমান কিটা রিলিফ দিবলে গৈছো প্রত্যেকটা জায়গাতে এটা বেলেগ বেলেগ নতুন অনুভৱ নতুন এটা এক্সপেরিয়েন্স হৈছে আজিও এটা নতুন এক্সপেরিয়েন্স মানে কি মই নিজে গাড়িখন চলাই ফ্লাড রিলিফ দিবলে আহিছো তাকো সৰু সৰু গাড়ি নহয় ডাঙৰ একদম ট্রাক নিচিনা বাস উইঙ্গার এইখন সব এইপিনে জেগা টুকা পাঠশালাৰ পৰা অকণমান সোমাই যাব লাগিব আৰু বাগনা মোৰ ঘৰুৱা ঠাই মানে মোৰ কি বুলি ক'বা হয় আৰু কিবা এটা ঘৰুৱা ঠাই আমি ৰিলিফখিনি আনিছোঁ সেইখিনি তাত দিমগৈ মানুহৰ ভিতৰত 160 জন ল'ৰা ছোৱালী ইয়াত পঢ়া শুনা কৰে তাত কিন্তু মাষ্টৰ এজন 160 জন ল'ৰা ছোৱালী তো বৰ্তমান আমি আহি পাই গ'লোহি আৰু এতিয়া এই বস্তুবোৰ গোটেই খালী কৰিছোঁ গাড়ীৰ পৰা উলিয়াই পেলাই আৰু গোটেইখিনি অলমষ্ট খালীয়ে হৈ গ'ল এই শুকাই গৈছে কিন্তু পানীটো শুকালে পষ্ট যিটো ফ্লাড এফেক্টটো হয় সেইটো কাৰণে মেইন প্ৰব্লেম হৈ আছে তো এইপিনে গোটেই বস্তুখিনি এতিয়া ৰেডি কৰি পেলাই আমাৰ এতিয়া ডিষ্ট্ৰিবিউচন হ'ব কৈ দিওঁ যে আমি কোনো চৰকাৰ তৰফৰ পৰা অহা নাই আমি নিজাববীয়াকৈ মানে স্বতঃস্ফূৰ্তভাৱে আমি গোটেইখিনি মিলি পেলাই আহিছোঁ এইটো যিটো দুৰ্যোগৰ সময় চলি আছে বানপানী বুলি ক'লে অসমত এতিয়া গম পাইছে কেনেকুৱা কি হৈ আছে তো বাৰু যি কি নহওক আমি আমাৰ পিনৰ পৰা আমি যিমানখিনি পাৰিছোঁ সহায় কৰি গৈ আছোঁ মানুহখিনিক আৰু আপোনালোকে দায়দুখ নধৰিব আমি যেনেকৈ পাৰিছোঁ আমি নিজৰ ব্যৱহাৰ পৰা মানে আমাৰ ফেনাইল আছে পানী বটল তাৰপিছত চেনিটেৰি পেড তাৰপিছত অকণমান চাউল দালি তেনেকুৱা সেইখিনি ব্যৱস্থা কৰিছোঁ সেইখিনিয়ে আৰু আপোনালোকে আশীৰ্বাদ কৰে যেন আমি আৰু তেনেকৈ ভৱিষ্যতলৈও জীৱন পথত আছে ঘাট প্ৰতিঘাট তো বৰ্তমান আমাৰ ৰিলিফ দিয়া হৈ গৈছে আৰু গাঁওখনত এখন দলং এখন আছিলে সেই দলংখন পানীয়ে ভাঙি দিলে কাঠৰ দলং তাকে সেই দলংখন চাবলৈ আহিছোঁ কি পৰিস্থিতিত আছে কেনেকুৱাকৈ মানুহবিলাকক চাউল দাইলটো চব পাইছে কিন্তু কিছুমান ফেনাইল ব্লিচিং সেইখিনি পোৱা নাই আৰু এতিয়া আহি পাইছোঁ এই দলংখন তো আপোনালোকক দেখুৱাইছোঁ দলংখনৰ ওপৰত গৈ আছোঁ বিৰাট ডেঞ্জাৰ সেইটো হৈ আছে অ সেইটো ঘৰটো পৰি গৈছে ন এইটো আপোনাৰ ঘৰ নেকি হা এতিয়া কেনেকে আছে ঘৰটোতো বনাব লাগিব এইটো আইতাৰ ঘৰ আছিলে আইতাৰ ঘৰটো এইটো আইতাৰ ঘৰটো চব একদম ভাগি অৱস্থা নাইকিয়া হৈ গৈছে তে ভিডিঅ'টো যদি কোনোবাই চাইছে আইতাক যদি সহায় কৰিবলৈ বিচাৰিছে আপোনালোকে আহি পেলাই অকণমান সহায় হেৰি কৰিব পাৰে আগবঢ়াই হাতখন দিব পাৰে ধানবিলাক বহুত নষ্ট হৈ গৈছে তাৰমানে এইবাৰ আৰু বিধানখনে পাবা নাই উলিয়াইছে ন ফেটি হাঁহ কি ধৰা হাঁহ ফেটি হাঁহ আৰু পিন্ধা উৰা কাপোৰ শুনিলে কিমান দুখৰ বেদনা এইটোতকৈ ডাঙৰ বেদনা কি হ'ব যিটো মানুহৰ নিজৰ ঘৰ এটা সেই ঘৰটো ভাগি গ'ল আৰু এতিয়া থাকিবলৈ ঘৰ আশ্ৰয় নাই সঁচাই দেই আৰু মানুহগৰাকী মোৰ চকুত দেখি বেয়া লাগিছে চকুত পানী আৰু অকণমানো মোহাৰিব পাৰোঁ চকুখিনি যদি চকুলোখিনি দূৰ কৰিব পাৰোঁ বহুত ডাঙৰ কথা আৰু আপোনালোকো আহক অকণমান সহায় হাত আগবঢ়াওক কি ক'ম মই ভাষা নাই এইটো মানে বিৰাট বেয়া লাগিছে যিটো পৰিস্থিতিত আছে মানুহৰ মই যিটো আজি এইটো ফৰ্থ ভিডিঅ' হ'ব মোৰ কিন্তু ভিডিঅ'টো নেদেখুৱা বুলি হৈছিলে কিন্তু নেদেখুৱাই একো মানে এনেকুৱা হৈছে মানে মানুহক গম পাব লাগিব মানুহক গম পালেহে বস্তুখিনি আগলৈ আগবাঢ়িব বা শ্বেয়াৰ হ'ব তো সেইকাৰণে আপোনালোকে শ্বেয়াৰ কৰিব যিমান পাৰে আৰু আহক অকণমান হাত আগবঢ়াওক
লগতে মই যোগাযোগ কৰিছিল তাছে নিপে আমাৰ ইয়াৰ যিখন মানে স্থানীয় বাকিন্দা মিল্টন ন মিল্টন লগত মই যোগাযোগ কৰি দিছিল তাছত আমি ইয়াতে কেম্পটো আজি অৰগানাইজ কৰিলো তো নিপ ধন্যবাদ আৰু ভাল লাগিল দাদা কোৱা লগে লগে আহিছে যে আপোনালোকে আপোনাৰ গ্ৰুপটো যেটো আইৰে গ্ৰুপ আছে অলপ ফ্ৰুটছ খাই লৈছো ফ্ৰুটছ কল আৰু কল আছে কল আম মিল্টন আছে মিল্টনে বহুতখিনি সহায় কৰি দিছে নিপৰ থ্ৰুৱেদি আহি পেলাই আৰু আজি প্ৰথমবাৰ পাইছো বহুতখিনি যোগাৰ কৰিলে গোটেইখিনি তাত মানুহখিনি নাম চাম এৰেঞ্জ কৰাৰ পৰা গোটেইখিনি হেৰি কৰিলে তো বহুত বহুত ধন্যবাদ তুমি যে ইমান ধুনীয়া ষ্টেপটো লৈছা মানুহখিনিৰ কাৰণে আৰু নিজৰ ঠাইৰ কাৰণে নিজৰ মানুহখিনিৰ কাৰণে ভাবিছা তেনেকৈ আপোনালোকেও নিজৰ ঠাইৰ কাৰণে নিজৰ জেগাখিনিক যদি অকণমানো যদি ভাবে এশজন মানুহৰ কাৰণে নোৱাৰিলেও দহজন মানুহৰ কাৰণে কৰক সেইটো বহুত ডাঙৰ দাদাক অলপ মই ধন্যবাদ জনাইছো গুৱাহাটীৰ পৰা আহিছে পাহাৰত গোটেইকেইজনী আহিছে কোৱাৰ লগে লগে আৰু গম পাইছে আকৌ পানী হৈছে আমি যাম এতিয়া গম পাব আপোনালোকে আৰু আমাৰ এন জি অ' এটাও আছে নিউজ ফাউণ্ডেশ্যন আমি আমাৰ ফালৰ পৰা এতিয়ালৈকে এইটো আমাৰ 5 নম্বৰ হয় আপোনালোকৰ লগত আমি দি আছোঁ লাষ্ট টাইমো দিছিলোঁ বাও আছিলে বা বৰপেটাত গৈছিলে আমাৰ লগত আপোনালোকে যদি পাৰে সহায় কৰিব আপোনালোকক এইটো কোৱা নাই যে আমাকে কৰক আপোনালোকে নিজৰ ঠাইত যদি ক'ৰবাত অসুবিধা হৈছে তেনেকৈ এশজনক নোৱাৰিলেও দহজনকটো কৰিব পাৰিব আৰু 1000 নোৱাৰিলেও 100 টকা 10 টকা এটা দিয়ক তেনেকৈ চবেই মিলি পেলাই যদি কৰোঁ আমাৰ নিজৰ অসমখন আমাৰ নিজৰ জেগাখনৰ নাম হ'ব তো বৰ্তমান ইয়াত হ'ল আৰু আমি এতিয়া বেলেগ এখন ঠাইত যাব লাগিব বেলেগ এখন জেগাত তাত অকণমান বিতৰণ কৰোঁগৈ যিখিনি ৰিলিফ আছে অলপ দিওঁগৈ তাতো বহুত বেয়া পৰিস্থিতি মানে তাত পানী পূৰা হৈ আছে আৰু তাত গৈ পেলাই দিওঁগৈ আৰু মোৰ মুখৰ আগতে এইপিনে তাবাতৰে আহি পেলাই কেমেৰা দি দিছে চ' সকলোকে বাই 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 আমি পালোহি মেডিকুচি আৰু এইটো ঘৰ চক কি অৱস্থা হৈ গৈছে মানে গোটেই ঘৰটো মানে পানীয়ে ভুৱাই নিলে আৰু নিয়াৰ পিছত এইটো ভাগি গৈছে এইটো মানুহ থাকিব পৰা অৱস্থা নাই খালি এই ভগৱানৰ মূৰ্তি মানে কৃষ্ণৰ হেৰিখিনিহে আছে আৰু টুকালেও হ'ব কিন্তু ঘৰ নাই মানুহ থাকিবলৈ এইটো এনেকুৱা অৱস্থাত আছোঁ আৰু গোটেই ঘৰত বোকা ল'ৰাকেইটা আছে আচ্ছা দেখুৱাই দিছোঁ চক পানী যিটো সোঁতটো এতিয়াও আছে চক এখন গাঁও মানে ক'বলৈ গ'লে এখন গাঁৱেই গোটেই চেচ হৈ গৈছে আৰু মানুহৰ ভঁৰাল আছিলে এই ভঁৰাল পৰ্যন্ত চব মানে পানীয়ে চেচ কৰি দিলে যি ভঁৰালত ধান আছিলে গোটেইখিনি চব পানীও বহাই লৈ গৈছে এয়া হ'ল মেডিকুচি সত্ৰ হয় এয়া সত্ৰৰ ওচৰতে মানুহবিলাকে শিবিৰ বনাই পেলাই শিবিৰ বনাই আছে বহুত আচ্ছা আৰু মানুহবিলাকৰ যাৰ ঘৰ হেৰি মানে পানীয়ে দেখুৱালোঁ ভাঙি গ'ল উটুৱাই নিলে এই তেখেতসকলৰ ইয়াত শিবিৰ বনাই পেলাই আছে বিশেষকৈ এইবাৰ হৈছে আৰু এইটো 2004 পিছত এইবাৰ ইয়াত এইটো এনেকুৱা পৰিস্থিতিয়ে দেখা দিছে মানে বহুত বছৰ মূৰত আৰু এতিয়া আমি মথাউৰিৰ ওপৰৰ পৰা গৈ আছোঁ এই মথাউৰিটো ভাগিব লৈছিলে কিন্তু এইপিনে এই বস্তা দি পেলাই অকণমান ৰখালে যিহেতু অকণমান বাচিলে সেইকাৰণে নহ'লে এইপিনে এইখিনি ঘৰো যিখিনি আছিলে এইখিনিও গ'ল টান কিন্তু তথাপিতো গৈছেগৈ আৰু এইটো ছাইড মথাউৰিটো ছিগিলে আৰু আমি এইটো পাৰে আছোঁ আৰু আমি যিটো ৰাস্তাটো পাৰ হৈ আহিছিলোঁ সেই পানীটো সেইপিনে পৰা ফ্ল' হৈ আছে সেইটো ৰাস্তা আৰু এইখন মোৰ এইপিনে নদীখন আৰু নদীখনে ইয়াত চিধা খুন্দাটো মাৰি পেলাই এই গোটেই মথাউৰিটো প্ৰায় 500 মিটাৰমান হ'ব পূৰা মথাউৰি ভাঙি এই মানুহ ঘৰ আছিলে মানুহ ঘৰ চব হেৰি হৈ গ'ল আৰু যেতিয়া সপোনৰ ঘৰখন এখন সপোনৰ ঘৰ বুলি কৈছোঁ যেতিয়া ঘৰ এখন বনাবলৈ যিমান টান আৰু এই এনেকুৱা সপোনৰ ঘৰখন যদি চুৰমা হৈ যায় পানীয়ে যদি নষ্ট কৰি দিয়ে কি ক'ব আৰু টান এটা এটা ইটা গাঁঠি ঘৰ বনাবলৈ বহুত টান কিন্তু পানী সেইটো নাচায় যেতিয়া পানী হৈছে গোটেই বহাই নিলে আৰু সেয়াই পৰিণাম এতিয়া ইয়াত হোৱা নাই তথাপিতো কিবা এটা যোগাৰ হ'লগৈ আৰু এয়া 7:40 হৈ গ'ল আৰু আমি আহিছোঁ এতিয়া নিপৰ ঘৰত ইয়াত অকণমান ভাতৰ যোগাৰ কৰিছে ধুনীয়াকৈ আৰু এইপিনে ভাত মাংস দালি একদম চবৰে ভোক লাগিছে একদম এই কোনো চোৱা নাই চবৰে ভোক হা
কি কবা তো বৰিয়াকে আমাৰ খানা পিনা হৈ গল আৰু এটা দেখিছে আন্ধাৰো হৈ আহিছে আৰু ঘৰ যাব হৈছে পৰিস্থিতি খুব বেয়া আৰু দেখি আজি ভাল লাগা নাই যিটো পৰিস্থিতি আহিছো মানুহৰ ঘৰ বাড়ি সব নাইকিয়া হৈ গল কিন্তু কি কৰিব এটা এটা প্ৰকৃতি নিয়ম আৰু প্ৰকৃতি নিয়মত আমি একো কৰিব নোৱাৰো আমি মাত্ৰ এটা সৰু প্ৰচেষ্টাহে কৰিব পাৰো আৰু সেই প্ৰচেষ্টা আজি আমি কৰিলো যিমানখিনি মানুহক পাৰো আজি সহায় আগবঢ়ালো আৰু সেইখিনিয়ে কামনা কৰিছো যে ভৱিষ্যতলৈ কৰি যাবলৈ পাওঁ আৰু আমাৰ আজি গোটেই টীমটো আজি ইয়াত বহিছে সকলোকে মই ইয়াৰ পৰা ধন্যবাদ দিছোঁ থেংক ইউ চ' মাছ ইমান ধুনীয়াকৈ হেৰি কৰাৰ কাৰণে আৰু লাগি ভাগি দিছে চবে নিজে আহিছে ইয়াত এইটো নহয় যে আমি কোনোবাই কাৰোবাক মাতিছো চবে নিজে আহিছে নিজে আহি পেলাই নিজে কাম কৰিছে এতিয়া আৰু মই বিশেষ আৰু একো ক'ব পৰা নাই আজি অকণমান নিজকে মানে বেয়া লাগিছে সেইখিনি পৰিস্থিতিটো দেখা পায় যি কি নহওক এইটো চলি থাকিব ব্লগটো ইয়াতে শেষ কৰক কেনেকুৱা পাইছে আপোনালোকে জনাব আৰু যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰিব যিসকলে আজি ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব যাব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছো জয় অসম আচ্ছা আচ্ছা অ কোৱা কোৱা আচ্ছা মোৰ ইউটিউব চেনেলৰ নাম হ'ল নিজৰত ডিসিশনত আছে ছোৱালীজনীয়ে একো কাম কৰা নাই ভালকে খালি বনাব।